নির্বাচনক লৈ এতিয়া বাহৰ পাতিছে অসমত বাহৰ পাতিছে সাংসদ গৌৰৱ গগৈ আৰু বিভিন্ন সময়ছোৱাত বিভিন্ন প্ৰান্তত এতিয়া কংগ্ৰেছ নেতাসকলৰ সৈতে সাংসদগৰাকীয়ে বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন সময়ত এই সাংসদগৰাকীয়ে মুখ্যমন্ত্ৰীৰ লগতে প্ৰধানমন্ত্ৰীকো আক্ৰমণৰ লক্ষ্য কৰি লৈছে আৰু লগতে ৰাজ্যত অনুষ্ঠিত হ'বলগীয়া যি নিৰ্বাচন সেই নিৰ্বাচনক লৈ এতিয়া অসমত বাহৰ পাতিছে সাংসদ গৌৰৱ গগৈ আৰু বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ কংগ্ৰেছ নেতাসকলৰ সৈতে বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে সাংসদগৰাকীয়ে বিভিন্ন সময়ত বিভিন্ন প্ৰান্তত কংগ্ৰেছ নেতাসকলৰ সৈতে বৈঠকত মিলিত হৈছে আৰু লগতে বিহালীত কংগ্ৰেছ নেতৃত্বৰ সৈতে বৈঠকত ভাগ লোৱাও দেখিবলৈ পোৱা গৈছে সাংসদগৰাকীক আৰু এইদৰে এতিয়া ৰাজ্যত যে অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন সেই নিৰ্বাচনক লৈ এতিয়া সাজু হৈছে সাংসদ গৌৰৱ গগৈ বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত কংগ্ৰেছ নেতাসকলৰ সৈতে সাংসদগৰাকীয়ে বৈঠকত মিলিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু বিহালীত কংগ্ৰেছ নেতৃত্বৰ সৈতে এতিয়া এক বৈঠকত অংশগ্ৰহণ কৰা বা ভাগ লোৱা দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈক আৰু আনফালে স্মাৰ্ট মিটাৰকে আদি কৰি বিভিন্ন বিষয়ক লৈ বিজেপিয়ে বিভিন্ন সময়ত তোলা ধনৰ দিছে সাংসদগৰাকীয়ে আৰু লগতে নৰেন্দ্ৰ মোদীৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো বিভিন্ন সময়ছোৱাত আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছ সাংসদগৰাকীয়ে আৰু এতিয়া যোৰহাটৰ পৰা যেন সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত এতিয়া গৌৰৱ গগৈৰ যেন সাহস বাঢ়িছে কিয়নো বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে যে স্মাৰ্ট মিটাৰকে আদি কৰি যি বিভিন্ন বিষয়ৰ ওপৰত ভিত্তি কৰি বিজেপিক বিভিন্ন সময়ছোৱাত তোলা ধোনা দিয়া দেখিবলৈ পোৱা গৈছে আৰু লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো বিভিন্ন সময়ত আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছ সাংসদগৰাকীয়ে যেন যোৰহাটৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পাছত গৌৰৱ গগৈৰ সাহস বাঢ়িছে আৰু এতিয়া গৌৰৱ গগৈৰ লক্ষ্যৰ ৰাজ্যৰ উপ নিৰ্বাচন তথা পঞ্চায়ত নিৰ্বাচন ৰাজ্যত যি অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচন বা পঞ্চায়ত নিৰ্বাচন এই পঞ্চায়ত নিৰ্বাচন এতিয়া হৈছে সাংসদ গৌৰৱ গগৈৰ লক্ষ্য আৰু এফালে একাংশ লোকৰ মতে এতিয়া 2026ৰ বিধানসভা নিৰ্বাচনৰ বাবেও নেতাগৰাকীয়ে নিজকে সাজু কৰি তুলিছে একাংশ লোকে এতিয়া অনুধাৱন কৰিছে যে 2026ৰ যি বিধানসভা নিৰ্বাচন সেই বিধানসভা নিৰ্বাচনৰ বাবে এতিয়া সাংসদগৰাকীয়ে যেন নিজকে সাজু কৰি তুলিছে আৰু এইদৰে এতিয়া একাংশ লোকে ভাবিবলৈ বাধ্য হৈছে আৰু লগতে বিহালীৰ নিৰ্বাচনক লৈ এনেদৰে গৌৰৱ গগৈ সক্ৰিয় হোৱা দেখিবলৈ পোৱা গৈছে আৰু সক্ৰিয় হোৱাৰ বাবে বিহালীৰ যি নিৰ্বাচন সেই নিৰ্বাচনক লৈ সক্ৰিয় হোৱাৰ বাবে এতিয়া ৰাজনৈতিক মহলত এক তীব্ৰ আলোড়ন সৃষ্টি হৈছে তীব্ৰ চৰ্চা দেখিবলৈ পোৱা গৈছে আৰু লগতে তেওঁ কৈছে তেওঁ মন্তব্য কৰিছে সাংসদগৰাকীয়ে মন্তব্য কৰিছে যে বিহালীলৈ পুনৰ আহি সময় দিম বুলি তেওঁ উল্লেখ কৰিছে আৰু সমান্তৰালকৈ ৰাইজৰ সৈতে থাকিম বুলিও মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে নেতাগৰাকীক আৰু লগতে তেওঁ উল্লেখ কৰিছে যে মোক ঘৰুৱাম বুলি বিজেপিয়ে কৈ আছিল কিন্তু এতিয়া মোক ঘৰুৱাব নোৱাৰিলে এই ধৰণৰ এতিয়া মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে কেইবাটাও বিশেষ মন্তব্য কৰিছে নেতাগৰাকীয়ে কি কৈছে আমি দৰ্শকলৈ আগবঢ়াইছোঁ নির্বাচন আৰু বিহালী উপনির্বাচন সম্পর্কে কিছু গুরুত্বপূর্ণ মত বিনিময় করা গল এই ক্ষেত্রত আমার প্রদেশ কংগ্রেসেরপরা আমার রানা বরা আর আমার হেমহরি পেগু সঞ্জু বরা যোগদান করেছে আমাক নতুনকে যোগদান করা প্রাক্তন বিধায়ক নলবাৰী সমষ্টির মাননীয় অশোক শর্মা ডাঙরিয়াও যোগদান করেছে খুব একটা ভাল পরিবেশের ভিতর আমি আলোচনা করল আর আহা নির্বাচন পঞ্চায়েত নির্বাচন আর বিহালী উপনির্বাচনের বাবে আমার দলের কর্মীখিন যথেষ্ট উৎসাহিত ইতিমধ্যে কলো যে আহা পঞ্চায়েত নির্বাচন লগতে বিহালী উপনির্বাচনের বাবে আমার কর্মীখিন যথেষ্ট উৎসাহিত আর মানুষে গম পাই গৈছে যে আজি স্মার্ট মিটার কথায় কক বা গাঁও ভিতর রাস্তায় কথায় কক বা যদরে সরকারি স্কুল বন্ধ করেছে গোটেবোৰ ইয়ার মূল কারণ হৈছে যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার রাজনীতির কিছু আদর্শ বাবে যার ফলত মানুষে তেখেতক এৰিবলে আৰম্ভ কৰিছে আনকৈ ৰাজ্যসভাৰ ভিতৰতো তেখেতৰ কূটনীতি আমি দেখা পাইছোঁ আজি এইটো আমাৰ ইতিহাসত লিখা আছে গৌৰৱৰ অহংকাৰৰ বাবে তেওঁলোকৰ পৰাজয় হ'ল ৰাৱণৰ অহংকাৰৰ বাবে ৰাৱণৰ পৰাজয় হ'ল এতিয়াতো প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া অহংকাৰৰ বাবেও আমাৰ আৰ এছ এছৰ আমাৰ এই তেওঁ কৈছিলে আমাৰ ভাগৱত ডাঙৰীয়া মোহন ভাগৱত ডাঙৰীয়া যে টুলুঙা মন্তব্য কৰি যে নিজকে সুপাৰ হিউমান ভাবিলে তেতিয়া অহংকাৰ বেছি হ'লে তেতিয়া পৰাজয় হ'ব তো সেইকাৰণে যিসকলে অহংকাৰ পথত আগবাঢ়ি যায় তেখেতৰ পতন হোৱাটো নাই আমিতো সকলে শান্তি এটা প্ৰিয় এটা শিৱসাগৰ বিচাৰোঁ শিৱসাগৰৰ ভিতৰত প্ৰত্যেক সমাজ মানুহৰ মাজত শান্তি সম্প্ৰীতি থাকক
অলপ সময় অলপ আগতে মই গম পাইছোঁ যে তেওঁলোকৰ মাৰবাৰী সমাজৰ মানুহখিনি তেওঁলোকে ৰাজহুৱাভাৱে ক্ষমা বিচাৰিলে আৰু ক্ষমা বিচাৰটো প্ৰয়োজনীয় আছিলে। লগতে সেইটো আমাক চাবলগীয়া আছিলে যে আজি তাৰিখত কেনেদৰে পুলিচে সেই দুয়োজন যিজনে প্ৰহাৰ কৰিছিলে আমাৰ এজন সৰু ছোৱালীৰ ওপৰত যিজনে প্ৰহাৰ কৰিছিলে তেওঁ সেই দুজনক আৰেষ্ট কৰিবলৈ ইমান তেওঁলোকে পলম কিয় কৰিলে, কি তেওঁলোকৰ হেঁচাত তেওঁলোকে পৰিছিল যাৰ ফলত আৰেষ্ট কৰোঁতে তেওঁলোকে ইমান সময় ল'লে, তো সেইখিনিও কথা চাবলগীয়া আছে। আৰু আমি সকলোৱে বিচাৰোঁ যে আমি এই অসম হ'ল ভূপেন হাজৰিকাৰ অসম, চুকাফা চাউলুং চুকাফাৰ অসম, জ্যোতিপ্ৰসাদ আগৰৱালৰ অসম, লাচিত বৰফুকনৰ অসম, শ্বহীদ কমলামিৰিৰ অসম, কুহৰ কোঁৱৰ অসম, এই অসমটো সকলৰ হয় আৰু এই অসমৰ ভিতৰত সকলৰ সংবিধান মতে সন্মান সহকাৰে জীয়াটো অধিকাৰ আছে। ভাৰতৰ গৃহ বিভাগ ব্যৰ্থ প্ৰমাণ হৈছে জম্মুত বাৰম্বাৰ উগ্ৰপন্থীসকলৰ আমাৰ সেনাবাহিনীৰ ওপৰত আক্ৰমণ, এইটোৱে হৈছে ভাৰতৰ গৃহ বিভাগ কেন্দ্ৰ চৰকাৰৰ গৃহ বিভাগৰ বিফলতা। কাষত বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতাৰ সৃষ্টি হ'ল, আমাৰ বিদেশ বিভাগ ফৰেন মিনিষ্টাৰ একো গমেই নাপালে, অসমৰ ভিতৰত 25টা ঠাইত আলফাই সন্দেহজনক বস্তু ৰাখিলে আমাৰ অসমৰ গৃহ বিভাগ শুই থাকিলে, মুখ্যমন্ত্ৰী টোপনি মাৰি থাকিলে, তো সেইকাৰণে এইখন চৰকাৰৰ পতন হোৱাটো নিশ্চিত। ধন্যবাদ। বিহালী মই কৈছোঁ আমাৰ মানুহবোৰ উৎসাহিত আৰু ময়ো আহি বিহালীত আৰু সময় দিবলৈ প্ৰস্তুত। আমাক কিমান অংকৰটো মই কেতিয়াও নকৰোঁ, মোৰ লোকসভা নিৰ্বাচনতো বিজেপি খুব অংকৰ কৰি আছিলে, 1.5-3 লাখৰ অংকৰ কৰিছিলে, পিছত গৈ তেওঁলোকেহে 1.5 লাখ ব্যৱধানত হাৰিলে। আমি কাম কৰিবলৈ আহিছোঁ, সংগঠন শক্তিশালী কৰিবলৈ বিচাৰিছোঁ আৰু মানুহৰ পৰামৰ্শ ল'বলৈ আহিছোঁ। বিহালী সমষ্টি মূল সমস্যা কি, সেই সমস্যাৰ ওপৰত আমি এটা সমাধান ল'বলৈ বিচাৰিছোঁ। খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7090171।